Hello friends, welcome to Subhashana's Creation. Aji ma apunalokor agot eta ahomiya delicacy loi aisu jati lau aru masor jhol. Ahoksun sao recipe tu keneke banabo lage. Mor lau tu mor adha kori pele adha dim aru lau mas banabole. Mor husband e bor hepa kori anise aji lau mas khabo bole. Ya tare efal dim aru efal thoi dim pisot kichiba banam. Lau mas banabole mas loisu ma borali mas. Borali masor kait na thake mor swaljoni iman kait thaka mas khabo noare karone. Mor husband e borali mase anise. ইফালে তেল লৈছো তেল মাছখিনি ভাজিবলৈ আৰু জোলখন বনাবলৈ লাও মই 2 কাপ লৈছো আৰু বেছি মিহি কৰি কাটা নাই ৰাফলি কাটি থৈ দিছো আৰু ইফালে পিয়াজ লৈছো ডাঙৰ দুটা পিয়াজ দুটা কাটি লৈছো আদা বেছি দিলে ভাল লাগে লাও হেতু কাৰণে 3 টেবুল স্পুন আদা লৈছো এইখিনি ঠেটিলাই লৈছো আৰু তিনিটা জলকীয়া লৈছো ধনিয়াৰ পাত সজাই দিবলৈ আৰু ইফালে নিমখ আপোনালোকে হোৱাতমতে লব আৰু হালধি লৈছো 1 টিস্পুন জিৰাৰ গুৰি 1 টিস্পুন ধনিয়াৰ গুৰি 1 টিস্পুন আৰু তেলত মই পাঁচপুৰ দিম অলমান আৰু গুটা জিৰাও দিম অলমান তেতিয়া ধুনিয়া গুন্ধাবলৈ ফ্লেভাৰটো কাৰণে দিম এক্সুৱেলি মই নিমখ হালধি দি মাছখিনি মেৰিনেট কৰি লম ভালকৈ সানি লম আৰু তেল গৰম হলে মাছখিনি ভাজিম কেৰাহীত মই তেল গৰম হ'ব দিছো তেলখিনি গৰম হওঁতে মই অলমান নিমখ দি দিছো নিমখ এটো কাৰণে দিছো যাতে মাছখিনি তেলত লাগি নধৰে এই টলিত লাগি ধৰে কেতিয়াবা নহলে মাছখিনি কেৰাহীটোত সেইটো কাৰণে অলমান নিমখ দিলে মাছখিনি লাগি নধৰে এতিয়া লাহে লাহে মই মাছখিনি ভাজি যাম ইয়াত মই মাছখিনি ভাজি আছো এনেকৈ বৰালি মাছ খুব চিটিকে সেইটো কাৰণে এখন মই ঢাকন দি দিম এনেকৈয়ে মাছখিনি ভাজি আছো যাতে তেলখিনি চিটিকি নপৰে গাত মই মাছখিনি উজাই দিলোঁ আৰু বাকীকেইটা মাছো তেনেকৈয়ে ভাজিম মাছ ভজা হৈ গ'ল জুলতীয়া মাছ ইমান ভাজিব নালাগে সেইটো কাৰণে মই খুব ৰঙচুৱা কৰি ভজা নাই এতিয়া এইখিনি তেলতে মই পিঁয়াজ দিম মই পিঁয়াজখিনি দি তেলত ভালকৈ ভাজিব লাগিব ফ্লেমটো মই বঢ়াই থৈছোঁ জুলকীয়া তিনিটাও দি দিওঁ আদাখিনিও ভালকৰি ভাজি লওঁ লাউত আদাটো বেছি দিলে খুব সোৱাদ হয় সেইটো কাৰণে মই আদা বেছি দিছোঁ অলপমান এতিয়া মই লাওখিনি দি দিম আৰু ভালকৈ ভাজিম নিমখ হালধি জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি গোটেইখিনি দিলোঁ আৰু ভালকৈ ভাজিব ধৰিছোঁ লবণ ভজা হ'লে পানী দিব পাৰিম মই পানী 2 কাপ দিওঁ 3 মিনিটমান ভজাৰ পিছত মই ইয়াতে 2 কাপ পানী দি দিম আৰু ভালকৈ এইখিনি উতল আহিলে মই প্ৰেচাৰত ট্ৰেঞ্চফাৰ কৰি দিম লাওখিনি গলি গ'লে জোলখন ভাল লাগে অলপমান থপথপীয়া হয় এতিয়া ভালকৈ উতল আহিব দিম এতিয়া মই ঢাকন দি জোলখন ভালকৈ উতল আহিব দিছোঁ 2 মিনিটমান পিছত মই ঢাকন ওলাই চাইছোঁ ধুনীয়া কৰি জোলখন উতল আহিছে এতিয়া মই প্ৰেচাৰ কুকাৰত এই জোলখন ট্ৰেঞ্চফাৰ কৰিম লাওখিনি সিজিলেহে জোলখন ভাল লাগে এতিয়া মই প্ৰেচাৰত জোলখন ট্ৰেঞ্চফাৰ কৰিলোঁ আৰু ঢাকনখন মাৰি 3টামান হুইচেল আহিব দিম যাতে লাওখিনি গলি যায় আৰু জোলখন থপথপীয়া হয় আৰু ঠিক তাৰপিছত মই মাছখিনি দিম 3টামান হুইচেল আহোঁতে মই ফ্লেমটো বন্ধ কৰি দিলোঁ এতিয়া লাওখিনি ধুনীয়া কৰি সিজিছে আৰু গলি গৈছে কেৰাহীত মই 1 টেবুল স্পুনমান তেল দিছোঁ আৰু তেলখিনি গৰম হোৱাৰ লগে লগে মই জিৰাখিনি আৰু পাঁচফোৰণ দিছোঁ অলপমান জিৰা আৰু অলপমান পাঁচফোৰণ দিছোঁ আৰু ভাল কৰি ফুটিলে গোটেইখিনি ভজা হ'লে মই জোলখিনি দি দিম জোলখিনি ইয়াতে ঢালি দিম এতিয়া মই জোলখিনি ইয়াতে ঢালি দিম ঢালাৰ পিছত এতিয়া মই ধুনীয়া কৰি লৰাই দিওঁ ভাল কৰি
গুড়া জিরা আর পাঁচফোড়নে একটা ধুনিয়া ফ্লেভার দিব জোলখিন আর খায়ও ভাল লাগে। তেতিয়া ফ্লেমটা বড়াই লব। চাকসন কালারটা ইমান ধুনিয়া হয়েছে। মাছখিনি দি দিলো, যেহেতু জোলখিনি উতল আহিছে আর অলপমান ডাঠ হয়েছে, মাছখিনি দিয়ে অলপমান ফ্লেমটা বড়ায় অলপমান উতল আহিলে মাছখিনিও যাতে ধুনিয়া করে সিজি যায় তেতিয়া হয়ে যাব। আর এটা এখন ঢাকন মারি দিও অলপমান দেরি, ধর এক মিনিট মান। ধুনিয়া করে উতল আহিছে, এবার লড়াই দিও মাছখিনি আর ধনিয়া পাত দি দিও। চাওক মোৰ লাও মাছ হৈ গ'ল, দেখাত যিমান ধুনীয়া হৈছে খাবলৈও খুব ধুনীয়া হয় এনেকৈ বনালে। আপোনালোকে ট্ৰাই কৰিবচোন আৰু মোক জনাব কেনেকুৱা পালে খায়। আৰু যদি মোৰ ৰেচিপিটো ভাল পালে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। থেংক ইউ ছ' মাছ।